রাজনীতি যদি মই এৰিব পাৰোঁ তেনেহ'লে ময়ো এখন চিনেমা কৰিম জীৱনত, সেইখন চিনেমাটো মানে মানে হুলস্থুল হ'ব। এই মোৰ মানে সেইটোৱে অসমক লৈ, অসমীয়া জাতিক লৈ, অসমক লৈ, ভাল মানুহ বেয়া মানুহখিনিক লৈ, এচাম বেয়া এচাম ভাল, বনদস্যু তেহাঁতৰো দেখুৱাম, ভূমাফিয়া বিৰাপান সেইবিলাককো দেখুৱাম, ভূমাফিয়া বনদস্যু এইবিলাককে মই বেছিকৈ দেখুৱাম। এফালে কেনেকৈ ধ্বংস কৰিছে, এফালে কেনেকৈ আমি অভিলেখ সৃষ্টি কৰিছোঁ বিহুৱতী বিহুৱানক লৈ, এফালে কেনেকৈ আমি সুন্দৰকৈ আমাৰ নাৰ্চাৰী কৰিছোঁ, নাৰ্চাৰী দুই এজনে কেনেকৈ ভেজাল নাৰ্চাৰী কৰি বেপাৰী বেপাৰ চলাইছে, সেই মানুহ দুই এটাৰো খবৰ দিম। তেনেকুৱা মানুহ আমাৰ ডিমৰিয়াতে আছে, নাৰ্চাৰী খুলি কোটি কোটি টকা উপাৰ্জন কৰিছে, কলেজৰ চাকৰি এৰি দিছে, তেনেকুৱা মানুহৰ কথা ক'ব লাগিব। মোৰ সেই চিনেমা হ'ব, খুব ভাল চিনেমা হ'ব। ধ্বংস আৰু সৃষ্টি দুয়োটা লাগ থাকিব আগা পিছাকে। দিছপুৰ সমষ্টিৰ বিধায়ক অতুল বৰা, অতুল বৰাৰ আপোনালোকে কাহিনী জানে যে অতুল বৰাই এবাৰ আমক লৈ যি ইতিমধ্যে এটা নিউজ ভাইৰেল হৈছিলে, আপোনালোকে জানেই যে অতুল বৰাৰ বাৰীত আম যিজন মানুহে পাৰি পেলাই খাইছিলে সেইজনক জেললৈ ইতিমধ্যে পঠাইছিলে, আপোনালোকে জানে সেই খবৰটো আপোনালোকে লাভ কৰিছে। তাৰপিছতে বিলাহীৰ দাম যেতিয়া বৃদ্ধি হ'ল, বিলাহীৰ দাম বৃদ্ধি হোৱাৰ কাৰণে তেখেতে টমেটো চচ ইউজ কৰিবলৈ যিটো উপদেশ দিছিলে অসমবাসীক, কাৰণ টমেটোৰ চচৰ দামটো কম বিলাহীতকৈ, সেইকাৰণে টমেটোৰ চচ ইতিমধ্যে ইউজ কৰিবৰ কাৰণে উপদেশ দিছিলে, আৰু সেই উপদেশ দিয়াৰ ভিডিঅ' ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল পৰিছিলে, আপোনালোকে জানেই, কাৰণ এইগৰাকী অতুল বৰাই বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰি ভাইৰেল হৈ থাকে। এইগৰাকী অতুল বৰাই এইবাৰ অভিনয়ৰ জগতত ভৰি দিছে, আগতেও তেখেতে অভিনয় কৰিছিলে কিন্তু সেই অভিনয় তেখেতে এৰি দিছিলে, যেতিয়া ৰাজনীতিলৈ আহে তেতিয়া এৰি দিছিলে, কিন্তু পুনৰ তেখেতে অভিনয় জগতলৈ সোমাই গৈছে। তেখেতক এইবাৰ এজন শীৰ্ষ আৰক্ষী বিষয়াৰ ৰূপত দেখা পাব অসমবাসীয়ে। তেখেতে এখন ছবি নিৰ্মাণ কৰিছে, সেই ছবিখনত এটা দৃশ্যাংশ আছে তেখেতৰ এগৰাকী শীৰ্ষ বিষয়াৰ এটা দৃশ্য আছে, সেই দৃশ্যটো আপোনালোকে উপভোগ কৰিব পাৰিব ছবিখন যেতিয়া ৰিলিজ কৰিব। কিন্তু এই ছবিখনত অভিনয় কৰাৰ পিছতেই অতুল বৰাই কিন্তু পুনৰ ছবি নিৰ্মাণ কৰাৰ কথা উল্লেখ কৰিছে, যে তেখেতে নিজে এখন ছবি প্ৰডিউচাৰো কৰিব, তেখেতে ডাইৰেক্টৰো হ'ব, সকলো তেখেতৰ দায়িত্ব, তেখেতে যিখন ছবি নিৰ্মাণ কৰিব সকলোখিনিতে তেখেত থাকিব। আমাৰ ওচৰত অতুল বৰাৰ কিছু মন্তব্য আছে, আপোনালোক শুনিবলৈ বিচাৰিছোঁ। মই কৰি ভাল পোৱা মানুহ, আগতে কৰিছোঁ, বেষ্ট ডাইৰেক্টৰ আছিলোঁ কলেজত, ময়ো এখন চিনেমা জীৱনত কৰিম, এখনহে কৰিম জীৱনত, ভাল হ'লেও বেয়া হ'ল নিজেই কৰিম মই ভাবি আছোঁ। মই চব মই নিজে কৰিম, ডিৰেক্টৰটো ভাল বেলেগ ৰাখিম, এচিষ্টেণ্ট ডিৰেক্টৰ তেওঁ ময়ে থাকিম, এক্টিংটো মই নকৰোঁ কিন্তু চব ময়ে কৰিম। তেওঁলোকে চিনেমাখন হাতত লোৱাৰ সময়তে মই কিন্তু এক পইচা দিব নোৱাৰোঁ দেই, এখন চিনেমা কৰিম জীৱনত, সেইখন চিনেমাটো মানে মানে হুলস্থুল হ'ব, মাৰ কপালত তেজ নাম ৰাখিছে চিনেমাখনৰ। কিন্তু তেওঁলোকে যেতিয়া মোক এপ্ৰ'চ কৰিছিলে, মোক তেওঁলোকে কৈছে যে এটা ৰোল এটা আপুনি এটা ল'ব লাগিব, কিবা এটা চৰিত্ৰত আপুনি অভিনয় কৰিব লাগিব। মই অকণমান মই জানিব লাগিব, মই ফটককৈ কিবা এটা পজিটিভ কিবা এটা ফটককৈ কৈ নিদিওঁ যে মই ৰোলটো প্লে কৰিম বা ৰোলটোত মই অভিনয় কৰিম, মই কৈ নিদিওঁ মই কোৱাচোন কি কেনেকুৱা ধৰণৰ। মই কাহিনীটো তেওঁলোকে মোক গোটেইখিনি নক'লে, খালি কৈছে আপুনি এছ পি এগৰাকী মানে ভূমিকা চৰিত্ৰটো হেৰি কৰিব লাগিব, অভিনয় কৰিব লাগিব। মই এছ পিগৰাকী যদি মানে পজিটিভ হয় ৰোলটো, মানে সমাজ বা ৰাইজৰ ভালৰ কাৰণে হয়, এছ পিগৰাকী তেনেকুৱা চিন্তা কৰা বিধৰ এছ পি যদি ৰোল হয়, মই সেইটো অভিনয় কৰাত মোৰ আপত্তি নাই। কিন্তু এণ্টি পিপুল জনবিৰোধী কাম কাজত জড়িত হৈ থকা এগৰাকী এছ পিৰ ভূমিকাটো মই কেতিয়াও ভূমিকাত মই নিশ্চয় অভিনয় কৰিব নোৱাৰিম, কাৰণ মই এগৰাকী পলিটিচিয়ান এম এল এ। তেওঁলোকে ক'লে যেতিয়া নহয় দুগৰাকী থাকিলেও এই যিগৰাকী ভাল এছ পি হিচাপে সমাজত চিনাকি আছে সেইগৰাকীয়ে ৰোলটো আপুনি প্লে কৰিব, আপুনি সেইটো সেইটোৱেই ৰোলটো আপুনি ল'ব। মই তেওঁলোকক অ'কে বা হ'ব দিয়া বুলি ক'লোঁ। তাৰপিছত তেওঁলোকে গোটেই সবকে মাতি নি পেলাই এদিন এঠাইত আমাৰ ছয়মেলত নৱনীতা বৰদলৈ বুলি ৰাজীৱ বৰদলৈ বুলি তেওঁলোকৰ লগতে কিবা আলোচনা বিলোচনা কৰিলোঁ, গোটেই সোপা গ'ল যোন যিকেইগৰাকী যি এক্ট্ৰেছৰ হেৰি ল'ব আৰু যি নাট্যকাৰ আমিনটো সেই কাহিনী স্ক্ৰিপ্ট ৰাইটাৰ আৰু আৰু যিখিনি ডাইৰেক্টৰ প্ৰযোজক চববিলাক গোট খালে, ময়ো গোট খালোঁ, আছিলোঁ মই তাতে। তেওঁলোকে গোটেইখিনি কোৱাৰ পিছত মই তেওঁলোকক অ বুলি ক'লোঁ আৰু সেইমতে আহি আছিলোঁ কিছুদিন, কিজান ঘপহকৈ শ্বুটিং হ'ল, মোক মাতিলে মই গ'লোঁ।
মই এগৰাকী এছ পি, কিন্তু মোৰ যিহেতু দাড়ি মই কাটিবলৈ প্ৰস্তুত নহয়, গতিকে শিখ পাঞ্জাবী শিখ হিচাপেই মই মানে ৰোলটো প্লে কৰিলোঁ। এছ পি কিন্তু পাঞ্জাবী শিখৰ এটা ৰোল প্লে কৰিলোঁ, আৰু সেইটো মানে পৰ্টেলত বা কিবাভাৱে যেতিয়া প্ৰচাৰ হ'ল, মোৰ তালৈ আপোনালোকে আহি যেনেকৈ দুই এজনে যেনেকৈ মোক সুধিছে। এতিয়া মইতো অভিনয় কৰি ভাল পোৱা মানুহ, আগতে কৰিছোঁ, বেষ্ট এক্টৰ আছিলোঁ কলেজত, আৰু নিজৰ ড্ৰামা লিখি অসমত বেষ্ট ড্ৰামাও হৈছিলে। মৰম নগাঁও অমৰাৱতী ষ্টেজত ৰাজু দা বুলি এখন চিনা ওৱান এক প্লে কম্পিটিশ্যনত অংশগ্ৰহণ কৰিছিলোঁ, তেতিয়া সেইখন এক্ট্ৰেছগৰাকী ছেকেণ্ড বেষ্ট এক্ট্ৰেছ হৈছিলে। এনেকুৱা ধৰণৰ মই নাটকৰ লগত বিশেষভাৱে জড়িত হৈ আহিছোঁ। একাংকীয়া নাটকত বেষ্ট এক্টৰো আছিলোঁ দেই, এটা মানে চাকেছ পাৰ্টিৰ মেনেজাৰৰ ৰোল এটা কৰিছিলোঁ, মই বেষ্ট এক্টৰ হৈছিলোঁ। সেইকাৰণে মই চিনেমা জগতৰ লগত মই যিহেতু কম বেছি পৰিমাণে জড়িত আছোঁ, আৰু যিটো জ্যোতিচিত্ৰবন, এই জ্যোতিচিত্ৰবন আৰম্ভ কৰি আৰম্ভণিতেই মৰাশ হৈ আছিলে, আৰম্ভণি কৰিলেও তাতেই শেষ। তেতিয়া নিপন ময়ো এখন চিনেমা জীৱনত কৰিম, এখনহে কৰিম জীৱনত, ভাল হ'লেও বেয়া হ'লেও নিজেই কৰিম মই ভাবি আছোঁ। মই নিচব নহয় নিজে কৰিম, ডিৰেক্টৰটো ভাল বেলেগ ৰাখিম, এচিষ্টেণ্ট ডিৰেক্টৰ তেওঁ ময়ে থাকিম, এক্টিংটো মই নকৰোঁ, কিন্তু চব ময়ে কৰিম, মই নালাগে। আৰু এদিন কৰিলোঁ শিলসাগৰতে গৈ কাষতে মানে মানুহঘৰে ঘৰটো দিলে, এটা খালী প্লট আছিলে, আৰু শিলসাগৰ মাজলৈ গৈ পেলাই ডাইলগ দুটা এটা ক'ব লগা হৈছিলে। আৰু মই ভাবিছোঁ যে তেওঁ সুধিছোঁ মই অক্ষয় ৰয় নহয়, তেওঁলোকে কৈছে যে এবছৰমান লাগিব, এবছৰমান মানে মেক্সিমাম এবছৰ বুলি কৈছে। এবছৰ ঠাইত যদি এবছৰ বাৰ মাহ হয়, বাৰ মাহ চৈধ্য মাহ হয় মই ক'ব লগা নাই, এবছৰ হ'লেও তেওঁলোকৰ ফাইনেন্সিয়েলি তেওঁলোক কিমান ষ্ট্ৰং মই নাজানো। তেওঁলোকে চিনেমাখন হাতত লোৱাৰ সময়তে মই কিন্তু এক পইচা দিব নোৱাৰোঁ দেই, এনেই কৈছোঁ। কিয় কৈ দিছোঁ? কাৰণ আকৌ মোৰ ওপৰত ভৰসা কৰিব নহয় পিছত, সেইকাৰণে মই আগতে কৈছোঁ। গতিকে তেওঁলোকেই বলে পাৰিব, ডাইলগবিলাকতো ইমান শুদ্ধকৈ মই ক'ব নোৱাৰিম নহয়, কাৰণ তেওঁলোকে যিটো যিখিনি ডাইলগ তেওঁলোকে মোক লিখি দিছে, তেওঁলোকে মোক আগতে দিব লাগিছিলে, মই নিজে শুধৰাই ল'লোহেঁতেন তাতকৈ বেছি ভাল ডাইলগ মই মোৰ মুখৰ পৰা উলিয়াব পাৰিলোহেঁতেন। মই ইহঁতক কৈছোঁ যাই মই পলিটিচিয়ান, তোমালোকে যিটো মোক দিছা ৰোল মই সাংঘাতিক ভাল পাইছোঁ, সেইটো এছ পি ৰোলত মই বাক্যকেইটা বেছি শুদ্ধকৈ বা বেছি ভালকৈ ক'ব পাৰিলোহেঁতেন। মই ভালকৈ ক'ব পাৰোঁ মানে এতিয়া মই সিহঁতৰ স্ক্ৰিপ্টখন দিছে ঠিক এক মিনিট আগতে দিয়া স্ক্ৰিপ্টখন মই মানে সেই লেখা সেই বাক্যকেইটা মই ক'ব লগা হোৱাটো মানে ক'ব পৰা বিধৰেই, কিন্তু মোক যদি আগতে দিলেহেঁতেন মই সজাই পৰাই ল'লোহেঁতেন। আৰু মই পাঞ্জাবী শিখ, মই ডাইলগ তাত সোমোৱাই দিছে। এতিয়া মইতো অসমীয়া কথা ইমান শুদ্ধকৈ ক'ব পাৰোঁ, সেই মানুহটোৱে যদি ভঙা ভঙা এজন শিখ পাঞ্জাবীৰ ভাষা ক'বলগীয়া হয়, সেইটো মোৰ কাৰণে অলপ অসুবিধাজনক, কাৰণ মোৰ শুদ্ধ ভালকৈ কোৱা অসমীয়াহে মোৰ মুখৰ পৰা ওলাব। ভঙা ভঙা অসমীয়া এজন নতুনকৈ 15-20 দিন হৈ পাঞ্জাবৰ পৰা শিখ এজন আহিব, অসমীয়া ভালকৈ ক'ব নোৱাৰিব, সেই শিখৰ ৰোলটো মই আচলতে ডাইলগকেইটা মই ক'ব নোৱাৰিম, কাৰণ মোৰ মুখৰ পৰা শুদ্ধকৈ ওলাব অসমীয়াখিনি। গতিকে সেই কথাটো তেওঁলোকে যদি মোক আগতে ক'লেহেঁতেন, মই ঘৰত প্ৰেক্টিচ কৰিলোহেঁতেন যে এজন অনা অসমীয়াই অসমীয়া কওঁতে কি ধৰণে ক'ব, সেইটো মই প্ৰেক্টিচ কৰিলোহেঁতেন। সিহঁতেতো সেইটো কোৱা নাই, ডাইলগটো তেনেকুৱা আছে বুলি মই নাজানো, যে মই অসমীয়া ভালকৈ বুজি পাওঁ কিন্তু কোৱাত অলপ দিগদাৰ হয়, বেয়া নাপাব, মই আজি কেইদিনমানহে হৈছে জইন কৰা। এই কথাখিনি যদি মোক আগতে ক'লেহেঁতেন, তেতিয়াহ'লে ভঙা ভঙা যিখিনি অসমীয়া যেনে পাঞ্জাৱীয়ে, পাঞ্জাৱৰ বা পাঞ্জাৱীয়ে শিখে যিটো কথা যেনেকৈ ক'লেহেঁতেন, মই অলপ নিজেই ঘৰতে মানে আইনা এখন সন্মুখত লৈ বা কিবা এটা লৈ টেপ এটা লৈ মই ৰেকৰ্ডিং কৰি মই নিজে সেইখিনি শুধৰাই লওঁ। তেওঁলোকে মুহূৰ্তত দিছে, এক ছেকেণ্ড এক মিনিট আগতে দিছে, গতিকে তেওঁলোকৰ সেইটো এটা ভুল হৈছে, যিটো মই ভৱিষ্যতে মই ক'ম যে তোমালোকে দুদিন আগতে মোক দিব লাগিব মোৰ কথাখিনি ক'ব লগা কথাখিনি। মইতো এইখনত কৰিছোঁৱেই, আগতেও কৰিছোঁ, কিন্তু কৰিলে কি হ'ব, আমাৰ গৌৰী বৰ্মনে এখন চিনেমাটো মোক ভাগ দিছিলে, কৰিছিলোঁ, বৰা বোলা এজন আছিল তেওঁ কি হ'ব, তেওঁ দিছিলে সংগ্ৰাম বুলি, এনেকৈ কৰিছোঁ যদি আটাইবিলাক চিনেমাই পপ। আজি যেনেকৈ মানুহৰ ভিৰত চিনেমা হলত জেগা নাই, তেনেকুৱা অৱস্থা হৈছিল যৌৱনে আমনি কৰি ডক্টৰ বেজবৰুৱা, এতিয়া আকৌ ডক্টৰ বেজবৰুৱাটো অসম ভাৰত নহয় একদম পৃথিৱীৰ বিভিন্ন ঠাইলৈ গৈ নহয় জানো, এইবোৰ যে হৈছে এতিয়া, আগতেতো সেইটো নাছিলে নহয় ইমান, অসমীয়া চিনেমাই আকৰ্ষণ কৰিব পৰা সেই হেৰিটো নাছিলে, মানে চিটুৱেশ্যনটো নাছিলে, সেই অৱস্থাটো নাছিলে, সেই নাই, তেওঁলোকে মোক নামাতে, মই ইমান ডাঙৰ কিবা এটা নহয়, নাই নাই সেই মই ক'তো নকৰোঁ, এইখনে যি কৰিলোঁ কৰিলোঁ, মই নকৰোঁ, তেওঁলোকে মোক নামাতে, আৰু মোৰ ইমান দক্ষতা নাই, ইমান হেৰি নহয়, মই
যে মোক কোনোবাই ইয়াত আহি বিচাৰিব তেনেকুৱা লেভেললৈ মই যোৱা নাই আৰু যাবও নোৱাৰোঁ। কিন্তু মোৰ কেলিবা থাকিলেহেঁতেন যদি পলিটিকেল হেৰিটো মই এৰি দিব পাৰোঁ, ৰাজনীতি যদি মই এৰি দিব পাৰোঁ, তেনেহ'লে ময়ো এখন চিনেমা কৰিম জীৱনত, সেইখন চিনেমাটো মানে মানে হুলস্থুল হ'ব। এই মোৰ মানে সেইটোৱে অসমক লৈ, অসমীয়া জাতিক লৈ, অসমক লৈ, ভাল মানুহ বেয়া মানুহখিনিক লৈ, এচাম বেয়া এচাম ভাল, বনদস্যু সিহঁতৰো দেখুৱাম, ভূমাফিয়া বিৰাপান সেইবিলাককো দেখুৱাম, ভূমাফিয়া বনদস্যু এইবিলাককে মই বেছিকৈ দেখুৱাম। এফালে কেনেকৈ ধ্বংস কৰিছে, এফালে কেনেকৈ আমি অভিলেখ সৃষ্টি কৰিছোঁ বিহুৱতী বিহুৱানক লৈ, এফালে কেনেকৈ আমি সুন্দৰকৈ আমাৰ নাৰ্চাৰী কৰিছোঁ, আৰু নাৰ্চাৰী দুই এজনে কেনেকৈ ভেজাল নাৰ্চাৰী কৰি বেপাৰী বেপাৰ চলাইছে, সেই মানুহ দুই এটাৰো খবৰ দিম। তেনেকুৱা মানুহ আমাৰ ডিমৰিয়াতে আছে, নাৰ্চাৰী খুলি কোটি কোটি টকা উপাৰ্জন কৰিছে, কলেজৰ চাকৰি এৰি দিছে, তেনেকুৱা মানুহৰ কথা ক'ব লাগিব। মোৰ সেই চিনেমা হ'ব, খুব ভাল চিনেমা হ'ব। ধ্বংস আৰু সৃষ্টি দুয়োটা লাগ থাকিব আগা পিছাকে।